দাদা কিমান হৈছে? 2000 টকা দাদা। আচ্ছা দি আছো। বাৰ্ডৱে ভাল লাগিল তোমাক লগ পাই। হয় থেংক ইউ, মোৰো ভাল লাগিল। ছোৱালীজনী ধুনীয়া তুমি। থেংক ইউ, তুমিও ধুনীয়া। মই হেণ্ডচম। বাকী হেৰি বিলটো দিয়া দিওঁ। অঁ দিয়া। দাদা ইমান চব খাই আছে, হাগা হ'ব, পইচাখিনি দিয়ক। মই দিম। মানে এখন মৰে গাড়ী একদম নিজৰ নিজৰ দেউতাৰ পকেটৰ পইচা দি কিনা। গুগল পে, ফোন পে, পেটিএম সবর পর তোমালকে ইজিলি ট্রানজেকশন করিব পারা। এন্ড অলসো যদি মই তোমালোক কই দিও আর এটা বস্তু যোন সদাই কম হয় তোমালোক, মোর যদি তোমালকে মোর পর হেরি করা সাইন আপ করা মোর রেকর্ডটোর পর তোমালকে ইজিলি তাতে বোনাস পাব পারা। আর যদি সেই বোনাসটো তোমালোকৰ 150% পর 250 টা স্পে ফ্রি স্পিনস পাব পারা। সো যোৱা আৰু এতিয়া মোজবেটৰ হেৰি পৰা কৰি লোৱা, ৰৈ নাথাকিবা, তোমালোকে জলদি যোৱা। কমেন্ট লিংক আছে কমেন্ট বক্স এটা ভিডিওটো। মাই গড, so hot out here. Eh hot hoyer ba moy kuma logale be gari khono den deta. Please don't shout like that, that's so cheap. Ki cheap cheap nishori ki kom kom niki je kon jon ku cheap manuh hai kuttar bachcha ekhon gari logale ulaya ula kela orda o ki hocho man ki hocho bakor এখন আপোনাৰ বাইক? অঁ ৰখ কেলা ৰখ। কি হৈছে? নাম হৈছে কি আপোনাৰ? নাম হৈছে কি আপোনাৰ? হা কি হৈছে? এইটো কি কলিটি দেখিলে নাই? হা এইটো কি কৰিছে আপোনালোকে দেখিছেনে নাই? এইটোতো আমি কৰা নাই। হা তই নাই কৰা? হা তে এইখনে বাইক চলে, এইখনে বাইক। কি প্ৰুফ আছে আমি কৰিছোঁ বুলি? বাইক আপোনালোকৰ লাগি আছে আধা গাড়ীত, অকল চুমা খাব বাকী, আৰু আপুনি কৈ আছে কি প্ৰুফ আছে? নাই নাই শুনক, আমি বহুত ভদ্ৰভাৱে কথা পাতি আছো, চিঞৰ বাখৰ আমাৰ আগত নকৰিব। দম দিবি নেকি? ৰব ৰব, আপোনাৰ যদি মাইকীৰ আগত এনেকে গালি খাব মন নাই ন, চুপ চাপ বহি থাকক কিন্তু। এক্সকিউজ মি, ডু আই লুক লাইক আ মাইকি? হাউ ডেয়াৰ ইউ কল মি মাইকি? হা আই কেন সু ইউ ইডিয়টছ, অকে? মেমে সুসু কৰে নেকি লৈ যায় মেমো? আবে সুসু নাই কবে, সু কৈছে, সু সু। তাকেতো কলো। অঁ হে তেৰিকা, আপোনালোকে মুঠতে এইটো কি কৰিলে এইটো উত্তৰ দিয়ক। শুনক হা, খং মোৰো আছে, মুছ নিয়াৰো আছে, সব কথা অলপ ভালকে ক'ব। কে হয় নেকি? হা হয় নেকি? হে ইউ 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 যোগ্য কথা নাই, বাৰ্তা নাই, কাই ভিতৰবা, কাই ভিতৰবা। লিচেন চিষ্টাৰ, ইউ গো, প্লিজ গো, দিছ ইজ নট ইয়ৰ গাড়ী, দিছ ইজ ইয়ৰ বয়ফ্ৰেণ্ডৰ হে গাড়ী, চ' প্লিজ ডোণ্ট গেট ইনভল্ভ। ইউ আৰ, যাওক আৰু আপুনি যাওক। গো, ভেৰি নাইচ। হি ইজ নট মাই বয়ফ্ৰেণ্ড, অ'কে, জাষ্ট এ ডেট। হয়নে?
কেফে 2000 টাকার বিলখন আহার পিছত তেনকে কব লাগছিল গলটা মার দিল হয় তোক তাতে ঘন্টেশ্বরী ময়দান হোয়াট তোর ফপ তো যা গাড়ির ব হোয়াট ইয়োর ফপ গো সিট ইনসাইড আই উইল কাম হোয়াট ফপ হে ডোন্ট না ফপ ইউ উইল গো গো সিট আরামসে এসি দিম নাকি তোর বাপেরই দিছিল তো গাড়ি খান চাওক দাদা মই আপোনাক টাইম পাছ কৰি কৈ থকা নাই তাই বস্তু ভালকে কৈছো পইচাটো দিয়ক আৰু লেঠাটো মাৰি পেলাই চাওক নহ'লে ইমান টাইম পাছ কৰি নাথাকো আপোনালোকৰ কিবা কাম চাম থাকিব পাৰে দাদা শুনক আমি বহুত ভদ্ৰভাৱে কৈছো আমি যিটো কাম কৰা নাই আমাক যাব দিয়ক মোক বহুত লেট আছে মোৰ ইম্পৰ্টেণ্ট কাম এটা আছে ন কাম এটা আছে আমি যাওঁ দিয়ক আৰু শুনক আমি পইচা কেলে দিম আৰে আরে যেটা আমি করাই নাই ন আরে দাদা এখন আপনার গাড়ি কেনে আপনার কব আরে আমি করা নাই ইয়াতে থই দিয়া আছে বস্তুবোৰ বুঝিছো যে নুপুয়া নেকি তুমি বাকি এখন বাইক দিছে কেনে আছে এখনে কি এনেকে আছে এইখনে এনেকে কি আছে আমার বাইক আমি জেনেকে তো আমার কথা ন বারে বারে খবালি করে আছে কি নাই নাই নব মই যাব দিব নোৱাৰো যদি আপোনালোকৰ পয়সা দিব মন না আপোনালোক থানালে বলক বলক থানালে নাই নাই বলক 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 নাই বলক বলক দেখাই দিম এনক কি হেৰি কোন হয় এই কি হৈছে নাই একো হোৱা নাই মই জাষ্ট চাই আছিলোঁ এফালে হওক এফালে হওক এফালে হওক কি কি কৰি আছিলে আপুনি মই থিয় হৈ খালি চাই আছিলোঁ ইমান ধুনীয়া পৰিৱেশ আচ্ছা কি চাই আছিলে মোৰ চকুৱে যি দেখা পাই আছিলে মই তাকেই চাই আছিলোঁ দাদা এই কাটটো দেখিছে দাগটো দেখিছো অঁ এই বাইকখনে কৰিছে আপুনি দেখিছে দাদা আপোনাক বাৰে বাৰে কৈছোঁ কিন্তু আমি দাগ লগোৱা নাই বাৰে বাৰে আমাক ভুল মানে বা মানুহক সুধি আছোতো আপুনি ৰক ৰক দেখিছিল নেকি মাৰকে মৰিব মোৰ হাতত মইতো দেখা নাই কিন্তু মই চাই আছিলোঁ কাৰ মাৰমতটো চাই আছিলি বে তই এই যাকে তাকে চাই আছিলোঁ আৰু অ' বিউটিফুল গাৰ্ল গাড়ীৰ ভিতৰত মাৰি দিম কিন্তু শুনক মই জানো এই তাতে এজন মানুহ এজন আছিলে বহুত দেৰি পৰা আছে আমি তেওঁৰ পৰা কনফাৰ্মেশ্যন লৈ লওঁ যাওক লৈ আনক নাই আমি নাযাওঁ নাই আপুনি যাওক আপোনালোকে হে কৰিছে আপুনি যাওক দাদা চাওক মোৰ বহুত দেৰি হৈ আছে নাজানো বল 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 মই চাই ল'ম বল কথা নুশুনে বুলি হেল্ল' আৰে তুমি আছা ক'ত তুমি মোৰ কথাখিনি শুনা নাই কি হ'লে আচ্ছা মই ডাউট কৰা হ'ল মই ডাউট কৰা হ'ল এতিয়া তুমি বুজি কেলৈ পোৱা নাই হা কি কৈছা দাদা আরে তুমি কি জানা হে তুমি কি জানা তুমি বুঝছা মোর ইমোশন দাদা শুনকসন কথা এটা আছে আরে শুনা শুনা দাদা শুনকসন এবার কথাটা পাতি আছো মই কেলে শুনি মই তাই শুনিব কৈ আছো দাদা আরে তুমি কি খেলা করিব আইছা আপনি আমার লগত বলকসন অলপ হেফালে বলকসন আহক কল থাকা কল থাকা আজি তুমি মোর ইনসিকিউরিটি লগত খেলি আছা হ্যাঁ আহকসন আহক আহক হ্যাঁ কি কৈছা ফোন কাটিবা তুমি হ্যাঁ মোক লগ নকৰা তুমি আপুনি কিছু চাপনি বহুত ভগৱানৰ কৃপাত তুমি কি ফুটৰ কথা ক'ব আহিছা কি ফুটৰ কথা ক'ব আহিছা তুমি দাদা দাদা হা দাদা হেৰি আপুনি এই ৰবা ইয়াতে বহুত আগৰ পৰাই আছিলে ক'ত আছা তুমি আৰে ক'ত আছা এই বাইকখন দেখিছিলে নেকি ইয়াতে লগোৱা এই ডেণ্ট আৰে তুমি নুবুজা কিয় কথাটো মোৰ অ দেখিছিলোঁ কোনে কৰিছে কোনে কৰিছে হা হা কাৰ লগত ফোন কিয় কাটিছা তুমি হেল্ল' হেল্ল' কেলা কাটি দিলে বে একো নাই দিয়া আজি ফোন কাটিছে আমি নাই কৰা কালি তোমাক কাটি ফ্ৰিজত ভৰাই থৈ দিব নিউজত আহিবা একো নাই কিবা ঠিক হৈছেনে ইটছ টু বৰিং ইনচাইড তুমি তুমিতো জেঠিমাৰ ঘৰতে আছিলা মোক ফোনত কৈ আছিলা এই এই লগত মই ডেটত আহিছোঁ কোন জেঠিমা আমি তাই মোৰ গাৰ্লফ্ৰেণ্ড হয় জানো কথা পাতি আছিলোঁ ৱাও বিউটিফুল আইজ মূৰত কফি ডেট যাবা নেকি নাম বাবনা
ulao stop, stop. Understand hey, ulao let me tell you something no manumut ko bija that's what I want to say ja boli kisu ja ulao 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 listen listen hey, ja, hey, no ja. Listen ja kobo to dia jabo de huna ja ja let's ulao please ja are you sure ja ja কেলে যাব দিলে ইমান ধুনীয়া ছোৱালীজনীক তাইক মই বহুত ভাল পাইছিলো বে এনেকুৱা কৰি বুলি ভবা নাছিলো কিয় এনেকুৱা কৰিলে তাই চেহেৰা চাই মই ভাল পোৱা নাছিলো তে তাই এখন মোৰ বহুত ভাল লাগে কোনখন অন্তৰখন কেলা চৰি আই ডোন্ট গেট ইট একো নাই মোৰ নিচিনা চাই থকা ভাল ছোৱালী পাই যাবা দেই টিণ্ডাৰ খোলো কেলা ময়ো চাই আহোঁ মোকো লাগে ছোৱালী এজনী দাদা চাওক মোৰ বহুত ইম্পৰ্টেণ্ট কাম এটা আছে মোক যাব দিয়ক মোৰ দেৰি হৈছে চাওক দেৰি আমাৰো হৈছে মই কিবা বেলেগ কামত আহিছিলোঁ সেইবোৰ নহয় ন আপোনাক ক ভাই ঐ সঁচাকৈ শুনকচোন মই ভালকৈ কৈ আছোঁ ন আপোনাক মই চিঞৰা নাই মোৰ কথাটো শুনক আপুনি পইচাটো দিয়ক আৰু যাওক এই পইচা আমি কেলে দিম আপুনি নিজে কওকচোন যিটো আমি কৰা নাই সেইটো কিয় ক'ম আপুনি পইচাটো দিলে মই ইমান মাথা মাৰি নাথাকোঁ বুজিছে মোৰ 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 সঁচাকৈ বহুত দেৰি হৈ আছে বহুত টাইম হ'ল ৰচোন ৰ মই কৈছোঁ দাদা ঠিকে আছে ন বেয়া নাপাওঁ দেই মই আপোনাৰ বিষয়ে একো গম পোৱা নাছিলোঁ এই নজনাবোৰ এইটো বেয়া কথা দোষ একো নাই এনেকুৱা হয় প্ৰেম প্ৰেম মইতো কৈছিলোঁৱে কাটিব বুলি কিন্তু মই চাই আছিলোঁ মোৰ চাই বেয়া লাগিল প্ৰথমবাৰৰ বাবে চোৱা ৰচ এতিয়া তুমি এইবিলাক ভাবি দুখ কৰি নাথাকিবা তাই তোমাক এৰি গ'ল ন মই কওঁ তুমি তাইক এৰি দিয়া মই কওঁ তুমি তাই মোক মোক দি দিয়া কি আৰে চোৱা তাই বেয়া ছোৱালী ময়ো বেয়া ল'ৰা বুজিছা ন কথাটো এতিয়া সেইবোৰৰ কথা আমি ইয়াতে পাতিবলৈতো অহা নাই আহিছোঁ নেকি আমি আহিছোঁ মানুহটো ওলাব লাগে ন ওলাব লাগে হয় এক্সেক্টলি তে আপুনি চিধা চিধি 5000 টকা এটা দিয়ক আৰু যাওক আৰে 5000 কেলে দিব কাৰণটো কওক না 5000 কেলে দিব এইখন গাড়ী হয় পুতলা নহয় ন গাড়ী হয় আচল কথা ভালকে কওক মই কৈছো না কথা ভালকে কওক মানুহতকে বেছি ভেলু আছে এইখনৰ মানুহতকে বেছি ভেলু হয় নেকি মানুহৰ ভেলুৱে নাই জীৱনত 4.5 লাখ টকাৰ গাড়ী হয় তোৰ কিমান ভেলু আছে 6,500 টকা মোৰ ভেলু এনেকে 5000 টকা লাগিব 500টা দিবা নেকি মই ফুলটা লৈ যাম এটা কাম কৰোঁ শুনক ইয়াতে কাষে কাষে বহুত মানুহ আছিল আমি অলপ অলপ মিলাই পেলাই গোটেইখিনিয়ে সোধোঁ যদি কোনো নাই দেখা এইটো বেলেগ কথা যদি দেখিছে আপোনালোকেও ভালকৈ যাতে পলাইটলি বস্তুটো পে'মেণ্টটো যাতে কৰি দিয়ে সময় বেছি নাযায় আৰু পুলিচৰ ধান্দা কৰিব মই পে'মেণ্ট নকৰোঁ নাই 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 সেইবোৰ মই নাজানো থনে পা আমি এটা কথা কিয় কৈ আছে মই কিমানবাৰ কৈছোঁ মোৰ দেৰি হৈছে আপোনালোকে দেখিছেতো যিটো হ'ব লাগে আপোনালোকে এতিয়া এইটো ডিচাইড কৰি লওক মই কৈছোঁ শুনা এই মানুহখিনি দেখিছা ওচৰৰ এই ওচৰৰ মানুহখিনিক সোধা তেওঁলোকে গোটেই কথাখিনি কৈ জাজ আপুনি নাই নাই বলক বলক জাজ নাই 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 বলক জাজ বলক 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 মোৰ কেলা মাইকি লৈ লৈ যা এই যাও টুৰ্ণামেণ্ট চলি আছে বেডমিণ্টনৰ তাকে চাই আহোঁ দাদা শুনা কি হ'ল এই গাড়ীখনত কোনোবাই খুন্দুৱা দেখিছিলে নি বাৰু কি গাড়ী বে সেইখন যে বগা গাড়ীখন কি কৈ আছ হা ঐ হাত কিয় লগাইছ ঐ পলাই দিম বে দম দিব নালাগে দূৰত থাকক না মোৰ গাড়ী আছে তো হে দূৰত যাওক না কিয় মাৰিছে ই মাৰে দেখোন বে Nice shot. Sania Nehwal, Sania Mirza, bright future of our country. আপোনাক তো মানুহ খুদিবলৈহে পঠাইছিলোঁ কি কৰি আছে সিহঁতক খুদিছিলোঁ ইহঁতে বোলে দেখা নাই আপুনি ইয়াত কি কৰি আছে মই ইয়াতে খেল চাই আছিলোঁ টুৰ্ণামেণ্টৰ কাৰণে প্ৰেক্টিচ কৰি আছে আপোনালোকৰ লগত এটা বহুত ইম্পৰ্টেণ্ট কথা আছিল মোৰ কি কয় গাড়ীখন দেখিছে এই গাড়ীখনক মানে এখন বাইকে ঠুকি নহয় মানে শুনি লওক মানে বাইকখনত এখন মানে বাইক এখনে লগাই দিলে নহয় গাড়ীখনত লগাই দিলে তাতে লগাইছিল কথাটো হৈছে আপোনালোকে দেখিছিল নেকি
মইতো দেখাই না পাও বে ওই দেখা না পাই ও আপুনি চলাইছিল না আপুনি কি কৈছিল ই গাড়ীখন চলাইছিল আপুনি কি কৈ আছিল চাইছিল তই কি কৰি আছিল কি আছিল মই উৰি আছিল ভাই আবে মই এবো নকৰিব আমি দুটাই উৰি আছিল দাদা শুনক আপোনালোকে গলি আছে মই গম পাইছো কিন্তু আপোনালোকে দেখা পাইছে নে নাই দেখাটো মই তাইক নাপালো বে কাক নাপালি বে ভাই নাই মানে দাদা আপোনালোক সবকে কৈ আছো মই ভালকে ইমানখিনি মানুহ ইয়াতে আছে এনেকে লগালে নহয় ন দাদা এনেকে নহয় নহয় এনেকে লগালে কেনেকে হ'ব নাই কারণ মই চাই আছো তোরতো বেলেগে দুখ লাগিছে কেলে আরে তুমি কোন কি হৈছে একো নাই এই সৰু সুৰা এক্সিডেণ্ট কত তাত এক্সিডেণ্ট বোলে এক্সিডেণ্ট নহয় তো এনেই আমি অলপমান এক্সিডেণ্ট নহয় জাষ্ট লাগি গৈছে বাইক নাই লগা একো হোৱাই নাই আমি মানে এনেই অলপ এই গেট টুগেডাৰ গেট টুগেডাৰ হয়নে হয়নে হয় হয় তহঁতেও ক হয় বাছ হয় বাকী ভাল কি নাই মানে খবৰ ভাল আছো কিন্তু কিবা হৈছে নেকি একো নাই হোৱা একো নাই হোৱা একো নাই হোৱা মই ইমান ভিৰ দেখি মানে ভাবিলো কিবা হৈছে চাগে আপুনি ইমান অভাৰ থিংকিং কৰিছে যে নাপায় ৰেক্স নেকি আপুনি মই আকৌ কাজিয়া লগা যেনহে পালো ঠিক আছে দিয়া আহিছো পিছে আপুনি কোনখন থানাৰ মই পুলিচ নহয় মই এক্টৰ হয় মই শ্বুটিঙত গৈ আছো এইটো পিন্ধি নাই নেকি নাই নাই মই নামাৰো মই খালি চাই আছো এনে নাচি থাকি পেলাই আহিছো নেকি আপোনাৰ নিচিনা ডেট মাৰি থাকি পেলাই ইয়াত মই অহা নাই মোৰ দেউতাৰ বেমাৰ হৈছে আৰ্জেণ্ট এয়া চাওক এই ঔষধ নিবলৈ আহিছিলো মাফ কৰক দাদা মাফ কৰক আৰু এইটো যদি আমি লগাইছো দাদা ভগৱানে দেখি আছে আমাক পাপ দিব দাদা হাত জোৰ কৰিছো আপোনালোকক যাব দিয়ক দাদা ইয়াত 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 থকা যিমানখিনি মানুহ আছে ন চবৰে লাইফত কিবা এটা নহয় কিবা এটা চলি আছে
ইয়াৰ সম্পৰ্ক ভাগ যাবৰা গাড়ীখন ভাগিছে কিন্তু এটা কথা কওঁ ভাই মানে কোনোবা কোনোবা এজন কোনোবা এজন খান্দি নাজানে লবৰে লাইফত কিবা এটা নহয় কিবা এটা আছে দাদা কোনো খান্দিত থকা নাই না আপুনি মোৰ ৰোগটো বুজিব পাৰিছে মই আপোনাৰটো বুজিব পাৰিম আৰু আপুনি কি কৈছিল আপুনি কি কৈছিল কি গাড়ীৰ বেলু বেছি হা গাড়ীৰ বেলু বেছি এই যদি মোৰ দেউতা মৰি যায় আপুনি ঘূৰাই আনি দিব পাৰিব নেকি হা মোৰ মোৰ দেউতা মৰি গ'লে আপুনি ঘূৰাই আনি দিব পাৰিব নেকি আপোনাৰ গাড়ীখন ভাই গ'ল গেছত ভৰাই দিয়ক 5,000 টকাত ভাল কৰি দিব বুজি নাপায় গুণাল এনেকুৱা বন্ধু মোৰ তাত পইচা নাই দেউতাৰ মেডিচিন কিনি আনিবলৈ মই কিমান আজি মই কিমান আজি দেউতাৰ কাৰণে একো এটা কৰিব পৰা নাই মই ভাবিছো ই গুণালে পইচা দিছে মেডিচিন আনিবলৈ এতিয়া যদি ঘৰত মই মেডিচিন কিনি আনিব যাব নাপাওঁ মোৰ এটা নাথাকিব মোৰ লগত হাতো গৈছো তাৰপৰা ভয় ধৰিছো দাদা মোক যাব দিয়ক প্লিজ মই এইটো ল'ব নোৱাৰিম এইটো মই আপোনাক এনে নাই দিয়া মানৱীয়তাৰ খাতিৰত দিছো কাৰণ মোৰ ইমোশ্যনটো মেটেৰিয়েলিষ্টিক নহয় বেয়া নাপাব আপোনাৰ সময়টো ৱেষ্ট কৰাৰ বাবে খুৰা ভাল অঁ এই অথৰেটো কিমান চিঞৰিলো কেলে কি হ'ল এই পিছফালে লগাই থৈ গ'লি পিছফালে মই লগাই থৈ গ'লো মানে এই দুপৰীয়া যোৱা টাইমত গাড়ীখন লগাই থৈ গ'লে নেদেখিলিয়ে ইমান মাতিলো তোক তাৰমানে ঘটনা এটা সৰুৱে হয় ডাঙৰ আমিহে বনাওঁ আজি আমি সববোৰ আছো ইহঁতে এতিয়া কৰি আছে আমি সববোৰ ৰঞ্জয় দা মই কমেণ্ট কৰা